স্বাগতম জানাইছো অন্য এটি ভিডিওলৈ। মই চম্পা গগৈয়ে আমাৰ গাঁৱৰ নামঘৰটোৰ বুঢ়া নামঘৰৰ দৃশ্য অকণমান দেখুৱাব লৈছোঁ। এইজোপা হৈছে বৰগছজোপা আৰু ইয়াৰ ৰংগমঞ্চ ফিল্ডখনৰ সৈতে এইটো অংগনবাদী স্কুল। এয়া হৈছে আমাৰ প্ৰথম নামঘৰৰ গেটখন। তাৰপাছতে দ্বিতীয়খন গেট, প্ৰথমখন গেট সোমাই এয়া দ্বিতীয়খন গেট পায়। ইয়াতে ওচৰতে এইজোপা বকুল ফুল, এফালে নাৰিকল গছ, এইজোপাও বকুল ফুল। এয়া সোমাই গৈ এইখন নামঘৰৰ পহিলা গেটখন। এয়া ভিতৰৰ চৌপাশটো। এয়া ৰাতি এতিয়া নামঘৰৰ শংকৰদেৱৰ তিথি আছিলে। এয়া অকণমান দেখুৱাইছোঁ। নামঘৰৰ প্ৰায় 85 ঘৰমান মানুহ আছে। আমাৰ নামঘৰৰ পৰিৱেশটো এতিয়া যিহেতু লকডাউন আছিলে, এতিয়া ভাদ মাহত তিথি পাতিছে। আগৰ সকলো তিথি পাতিবলৈ নাপালে আৰু বৰসবাহো পতা নহ'ল। কিমান ভাল লাগিছে আমাৰ নামঘৰৰ পৰিৱেশটো এতিয়া। এইফালে আইসকল বহি আছে। লকডাউন কাৰণে মানুহ খুব আমাৰ বুঢ়া নামঘৰৰ ভকতবৃন্দ সকলোৱে ইয়াতে এতিয়া নামৰ আশীৰ্বাদ লৈছে। আমাৰ নামঘৰত বুঢ়া মানুহ নাইকিয়াই হৈ গৈছে। যিকেইজন আছে তেওঁলোক অসুখীয়াও, ভগৱানে তেওঁলোকক ভালদৰে ৰাখক। আমাৰ নামঘৰৰ সকলো ৰাইজে এনেদৰে সমাগত হয়। যিহেতু এইবাৰ ভাওনা, বৰসবাহ, গোপিনী সবাহ একোৱে পাতিব নোৱাৰিলে, এয়াই এতিয়া অলপকৈ মানুহ অলপমান আঁতৰে আঁতৰে বহি হ'লেও শংকৰদেৱৰ তিথিটো অকণমান থুলমূলীয়াকৈ পাতিছে আৰু। আগৰ মই নামৰ সেইখিনি উঠাবলৈ নাপালোঁ। ইয়াত নাম সামৰাৰ পাছতহে মই সেয়া অকণমান ঠাই দেখুৱাইছোঁ।